আজি অষ্টম কয়াকুচি গ্রন্থ আর বাণিজ্য মেলার প্রথমটো দিন আর ইতিমধ্যে শোভাযাত্রার সাংস্কৃতিক শোভাযাত্রার অনুষ্ঠানের আরম্ভণি ঘটিছে আর দেখা পাওয়া মূলক যতীন বরা আছে আমি দেখাইছো যে সম্পূর্ণ সাংস্কৃতিক শোভাযাত্রা ইয়াত উলিয়াইছে আটক ধুনিয়াক আর বহুকেগী সাংসদ গৌরব গগৈ অভিনেতা মেঘনন্দিনী মেধি আর জাকির হুসেন সিকদার এই মুহূর্তে অংশগ্রহণ করা পরিলক্ষিত হয়েছে। প্রথমতে মই গৌরব গগৈ ওসরে আইছো, মই আপনার ওসরে আইছো আজি এক ঐতিহাসিক দিন বলে কব লাগিব, কারণ কেন ইয়াত যথেষ্ট আঠ সংখ্যক ইয়াত আজি কয়াকুটি গ্রন্থ আর বাণিজ্য মেলা অনুষ্ঠিত করেছে, যথেষ্ট রাইজর সঁহারি পাইছে, অংশগ্রহণ করেছে প্রথমবারের কারণে, কি কব বিচার? নাই, এয়া বাণিজ্য আর গ্রন্থমেলা মাত্র কায়াকুচি হয়ে থাকা নাই, এটা সমগ্র অসমৰ গ্রন্থমেলা আর বাণিজ্য মেলা হিসাবে পরিণত হয়েছে। আজি ইয়ারপরা খুব একটা সুন্দর বার্তা যাব যে জ্ঞান আর শিক্ষা আমাক কিমান সমাজক আগুয়াই লো যাব পারে, আর এই ক্ষেত্রে মই ভাবো অসমীয়া মানুষে আমার গোটেই দেশের মানুষ শিকাবলে যথেষ্ট একটা সুন্দর আমি একটা সুযোগ পাইছো, যেহেতু সাহিত্যিক সকলক শিল্পীসকলক আগৰ পৰাই আমাৰ অসমৰ মানুহ এটা বিশেষ গুৰুত্ব দিয়ে, সন্মান প্ৰদান কৰে, আৰু সেই আদৰ্শ নৱপ্ৰজন্মই ধৰি ৰাখিব লাগে আৰু এই আদৰ্শ চাৰিওফালে লৈ যাব লাগে। মেঘনন্দিনী মেধি আছে, মই আপোনাৰ ওচৰলৈ আহিছো, আপুনি আজি অংশগ্ৰহণ কৰিছে শোভাযাত্ৰাত, কি ক'ব বিচাৰিব, কেনেকুৱা লাগিছে পৰিৱেশটো? সঁচাকৈ খুব ভাল লাগিছে, আচলতে প্ৰথমবাৰ কয়াকুচিলৈ আহিছোঁ আৰু আহিয়ে যিখিনি সমগ্ৰ জনতাৰ সমাগম দেখিছোঁ আৰু যিটো পৰিৱেশ খুবেই সুন্দৰ, আৰু মোৰ সৌভাগ্য যে আজি মই শোভাযাত্ৰাত খোজকাঢ়ি আছোঁ আমাৰ সন্মানীয় গৌৰৱ গগৈ ডাঙৰীয়া আৰু লগতে সিকদাৰ দাদাক মই বহুত বহুত ধন্যবাদ দিছোঁ মোক আমন্ত্ৰণ কৰাৰ বাবে, কাৰণ মই সদায় কওঁ যে শিক্ষা মানুহৰ প্ৰথম এজন মানুহৰ প্ৰথম ধন, গতিকে শিক্ষা থাকিলে জীৱনত একো বাটেই আচলতে কেতিয়াও কাৰো কাৰণে বন্ধ নহয়, আৰু শিক্ষাই প্ৰথম আৰু তাৰ পাছত সকলোখিনি আপোনা আপুনি মুকলি হৈ যায় আৰু আজি খুব ভাল লাগিছে মোৰ। হুসেন সিকদাৰ ডাঙৰীয়া আছে, আপোনাৰ তৎপৰতাতে আচলতে প্ৰাণ পাই উঠিছে বুলি ক'ব লাগিব, এইবাৰ অষ্টম সংখ্যক বাণিজ্য মেলা কি ক'ব বিচাৰিব? কয়াকুচি গ্রন্থ আর বাণিজ্য মেলা মোর প্রাণরও প্রাণ, কয়াকুচি অঞ্চলের সমগ্র নামনি অসমবাসীরও অতিক মরমর, আর কয়াকুচি গ্রন্থ আর বাণিজ্য মেলা একটা সমন্বয়স্থলী, আমি এইবার অষ্টম বার্ষিক কয়াকুচি গ্রন্থ আর বাণিজ্য মেলার বর্ণাঢ্য শোভাযাত্রার আমি কার্যসূচী আরম্ভ করেছো, ইয়াতে হাজার হাজার প্রায় 10,000 অধিক ছাত্র ছাত্রী সকলে শোভাযাত্রাত ভাগ লৈছে, অসমৰ বিভিন্ন কৃষ্টি সংস্কৃতি আমাৰ যেটো সমাজ জীৱন যেটো শৈলী তাৰ বিভিন্ন ভাও লৈ শোভাযাত্রাত ভাগ লৈছে, এই অঞ্চলৰ ৰাইজে ভাগ লৈছে, সকলো জাতি ধৰ্ম সকলো একত্ৰিত হৈছে, শংকৰ আজান মাধৱদেৱৰ অসম বুলি যদি কওঁ এই কয়াকুচি গ্ৰন্থমেলাত আহিলে শংকৰ আজান মাধৱদেৱৰ যেটো বৰ অসম তাৰে ইয়াতে এটা প্ৰতিফলিত হৈছে, গতিকে অষ্টম কয়াকুচি গ্ৰন্থ আৰু বাণিজ্য মেলাত সকলো ৰাইজৰ সহযোগিতা বিচাৰিছোঁ আৰু আহি থকা দিনত ইয়াৰ জৰিয়তে সমাজখনক একত্ৰিত কৰা, এখন সুস্থ সবল সমাজ গঢ়া, ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতিভা বিকাশ কৰা আৰু মানুহৰ মাজত আহি থকা সময়খিনিত কেনেকৈ আমি ভাতৃত্ববোধেৰে জীয়াই থাকিব পাৰোঁ, কেনেকৈ সকলো শ্ৰেণীৰ মানুহক আমি একত্ৰিত কৰিব পাৰোঁ তাৰ কাৰণে আমি সকলো সময়তে কাম কৰি আছোঁ। বিভিন্ন প্ৰতিযোগিতাৰ ইয়াত আয়োজন কৰা হয়, একেবাৰে স্পৰ্টছেই আপুনি ক্ৰীড়াৰ জগতখনেই হওক, সাংস্কৃতিক জগতখনেই হওক, সাহিত্য হওক বা বিভিন্ন ধৰণৰ, এইবাৰ আমি আৰু এটা বেলেগ কাৰ্যসূচী শৈক্ষিক প্ৰতিভা সন্ধান আমি পাতিছিলোঁ টেলেণ্ট চাৰ্চ, তাতে 2,400 ল'ৰা ছোৱালীয়ে অংশগ্ৰহণ কৰিছিল বৰপেটা জিলাৰ বিভিন্ন প্ৰান্তৰ, গতিকে কয়াকুচি গ্ৰন্থমেলা দিনৰ পিছত দিন ৰাইজে মৰম দি আছে, ইয়াৰ আকাৰ বাঢ়ি আছে, ইয়াক লৈ আমি আজিৰ তাৰিখত কয়াকুচিবাসীয়ে যথেষ্ট উৎফুল্লিত যে সকলো মানুহ একত্ৰিত ওলাই আহি আমাক মৰম দিছে আৰু আগলৈ সকলোৰ পৰা মৰম আশীৰ্বাদ বিচাৰিছোঁ। এই গ্ৰন্থ আৰু বাণিজ্য মেলাখনক আহি থকা সময়খিনিত গুৰুজনাই যি বৰ অসম কৰি থৈ গৈছিল, যি গুৰুজনাৰ যি বৰ অসম, সেই বৰ অসমৰ যাৰ পৰা ইয়াৰ পৰা যাতে আমি চানেকি দিব পাৰোঁ। জ্ঞাপন কৰিছোঁ আৰু যতীন বাক আমি দেখুৱাবলৈ চেষ্টা কৰিম, আমি আচলতে অসমৰ যিসমূহ কৃষ্টি সংস্কৃতি আছে সেইসমূহ দাঙি ধৰাৰ কাৰণে প্ৰয়াস কৰিছে আৰু বৃহৎ ৰেলী আমি দেখুৱাইছোঁ, তেওঁলোকৰ আমি বক্তব্যসমূহ ললোঁ, ইতিমধ্যে ইয়াত কেইবাগৰাকীও বিশিষ্ট ব্যক্তিও তেওঁলোকে আমন্ত্ৰণ জনাইছে আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ অসমীয়া যিসমূহ কৃষ্টি সংস্কৃতি আছে সেইসমূহ আচলতে ইয়াত তেওঁলোকে উপস্থাপন কৰাৰ বাবে এটা তেওঁলোকে নিদৰ্শন দাঙি ধৰাৰ কাৰণে তেওঁলোকে প্ৰয়াস কৰিছে আৰু অষ্টম সংখ্যক যিহেতু আজি কয়াকুচি গ্ৰন্থ আৰু বাণিজ্য মেলাৰ প্ৰথমটো দিন, গতিকে বিভিন্ন যিসমূহ বিদ্যালয় মহাবিদ্যালয় আছে সেই বিদ্যালয় মহাবিদ্যালয়
সমূহৰ যিসকল ছাত্ৰ ছাত্ৰী আছে, যিসকল অভিভাৱক আছে, যিসকল শিক্ষাৰ্থী আছে, তেওঁলোক সকলোৱে আহি ইয়াত অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে। আৰু অসমীয়াৰ যিসমূহ কৃষ্টি সংস্কৃতি বিহুৰ পৰা বা বিভিন্ন যিসমূহ জাতি জনগোষ্ঠীয় তেওঁলোকৰ সাজ পোছাক আছে, সেই সকলোবিলাক তেওঁলোকে এই যি সাংস্কৃতিক শোভাযাত্ৰা, এই শোভাযাত্ৰাত তেওঁলোকে ইয়াত দেখুৱাৰ কাৰণে তেওঁলোকে প্ৰয়াস কৰিছে। গতিকে আমি এই মুহূৰ্তত সেই দৃশ্যসমূহ দেখুৱাই আছোঁ আৰু কেইবাগৰাকীও নিৰ্দিষ্ট বা বিশিষ্ট ব্যক্তিক তেওঁলোকে ইয়াত আমন্ত্ৰণ জনাইছে। দেখা পোৱা গৈছে অনুৰাধা শৰ্মা বৰপূজাৰীয়ে ইয়াত অংশগ্ৰহণ কৰিছে, ঠিক একেধৰণে লোকসভাৰ সাংসদ তথা গৌৰৱ গগৈ ডাঙৰীয়াই ইয়াত এই যিটো সাংস্কৃতিক শোভাযাত্ৰা তেওঁ অংশগ্ৰহণ কৰি আনুষ্ঠানিকভাৱে তেওঁলোকে আজি এই যিটো সাংস্কৃতিক শোভাযাত্ৰাৰ শুভাৰম্ভণি কৰিছে বুলি ক'ব লাগিব। আৰু আমি এই মুহূৰ্তত দেখুৱাইছোঁ আচলতে লাঠি খেল যিটো বুলি কোৱা হয় সেইটো ইতিমধ্যে তেওঁলোকে দেখুৱাইছে। গতিকে আমি এই মুহূৰ্তত সেইসমূহ দৃশ্যসমূহ দেখুৱাই আছোঁ। বিদ্যালয় মহাবিদ্যালয়সমূহ বা আদৰ্শ বিদ্যালয়সমূহৰ ছাত্ৰ ছাত্ৰী শিক্ষাৰ্থীসকল আহি এই যিটো সাংস্কৃতিক শোভাযাত্ৰা ইয়াত তেওঁলোকে অংশগ্ৰহণ কৰিছে। আৰু 22 ডিচেম্বৰলৈ এই যি গয়াকুচি গ্ৰন্থ আৰু বাণিজ্য মেলা, এই বাণিজ্য মেলা অনুষ্ঠিত হ'ব। গতিকে বিভিন্ন স্থানৰ পৰা যিসকল গ্ৰন্থপ্ৰেমী ৰাইজ তেওঁলোক আহি ইয়াত উপস্থিত হোৱা পৰিলক্ষিত হয়। গতিকে বিগত বৰ্ষসমূহতো আচলতে যেনেধৰণে তেওঁলোকে এই গয়াকুচি গ্ৰন্থ আৰু বাণিজ্য মেলা অনুষ্ঠিত কৰিছে, গতিকে সেইসমূহতো দেখা গৈছিল যে বিভিন্ন স্থানৰ পৰা ব্যক্তিসকল আহে বা বিভিন্ন বিশিষ্ট ব্যক্তিসকলক তেওঁলোকে আমন্ত্ৰণ জনায়। অসমীয়াৰ যিসমূহ কৃষ্টি সংস্কৃতি আছে, সেই কৃষ্টি সংস্কৃতিসমূহ আচলতে এই গয়াকুচি গ্ৰন্থ আৰু বাণিজ্য মেলাৰ যোগেদি অসমবাসীক তেওঁলোকে দেখুৱাৰ কাৰণে এটা প্ৰয়াস কৰিছে। বিয়া নামৰ পৰা, নেগাৰা নামৰ পৰা, বিহু নাচলৈকে সকলোবিলাক তেওঁলোকে ইয়াত এই যিটো সাংস্কৃতিক শোভাযাত্ৰা আছে, এই শোভাযাত্ৰাটোত তেওঁলোকে দেখুৱাবৰ কাৰণে প্ৰয়াস কৰিছে। আৰু প্ৰায় যথেষ্ট সংখ্যক, মই কৈছোঁ যে কৈ আচলতে ওচৰে পাঁজৰে যিসমূহ বিদ্যালয় মহাবিদ্যালয় আছে, প্ৰায়সমূহ বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে ইয়াত অংশগ্ৰহণ কৰিছে। আৰু এক আজিৰ দিনটো তেওঁলোকৰ কাৰণে অতি গুৰুত্বপূৰ্ণ দিন হিচাপে বিবেচিত হয়, কাৰণ প্ৰতিটো বছৰৰে 16 ডিচেম্বৰৰ পৰা 22 ডিচেম্বৰলৈ তেওঁলোকে এই যি গয়াকুচি গ্ৰন্থ আৰু বাণিজ্য মেলা তেওঁলোকে ইয়াত অনুষ্ঠিত কৰে আৰু তাত যথেষ্ট সংখ্যক লোকৰ সঁহাৰি পোৱা যায়। গতিকে এই মুহূৰ্তত বিভিন্ন যিসমূহ কৃষ্টি সংস্কৃতি আছে, অসমীয়া জাতি জনগোষ্ঠীৰ যিসমূহ সাজ পোছাক আছে, সেই প্ৰতিবিলাক প্ৰতিটো আচলতে সাজ পোছাক বা তেওঁলোকৰ যিসমূহ কৃষ্টি সংস্কৃতি, সেই কৃষ্টি সংস্কৃতিসমূহ তেওঁলোকে ইয়াত দেখুৱাৰ কাৰণে বা চানেকিসমূহ আচলতে তেওঁলোকে উত্থাপন কৰাৰ কাৰণে ইয়াত প্ৰয়াস কৰিছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।